নমস্কাৰ আপোনালোক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 26 অক্টোবৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। ওকে, প্ৰথম যিটো আৰ্টিকল আছে এইটো আছে যে ডিকোডিং দ্য পাজল অফ ইণ্ডিয়াছ ল' মাৰ্ডাৰ ৰেট। চ' ইয়াত কোৱা গৈছে যে ডেভেলপিং যিমানখিনি কাণ্ট্ৰি আছে সেই ডেভেলপিং কাণ্ট্ৰিবিলাকৰ ভিতৰত ইণ্ডিয়াৰ মাৰ্ডাৰ ৰেটটো যিটো মানে মাৰ্ডাৰ কৰাৰ ৰেট সেইটো বহুত কম। চ' ইয়াৰ যদি আমি কম্পেৰিজন চাওঁ যে চাউথ আফ্ৰিকা হওক, ব্ৰাজিল হওক বা লেটিন আমেৰিকাৰ যিখিনি ডেভেলপিং কাণ্ট্ৰি আছে সেইবিলাকৰ সাংঘাতিক ধৰি লওক গেং ৰাজ আছে। বুজি পাইছেনে? আপোনালোকে দেখিছে চাগে যে ষ্ট্ৰীটত গৈ থকা কিছুমান ইন'চেণ্ট পিপুলৰ পৰা কাঢ়ি নিয়ে বস্তু, তেওঁলোকক ধৰি লওক চুৰি চাকু এইবোৰ দেখুৱাই পেলাই বা তাত বহুত গান ফাইটো হয়। ঠিক তেনেকৈ ইয়াত কোৱা গৈছে যে ইণ্ডিয়াত কিয় তেতিয়াহ'লে যদিও ইমান বেছি ইনইকুৱেলিটি আছে, এতিয়া যিটো আমাৰ হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স হওক বা মানে ইনইকুৱেলিটি যিটো ধৰি লওক আমাৰ ইণ্ডেক্স হওক, চ' গতিকে ইয়াত আমি কি দেখিছোঁ যে ইণ্ডিয়াৰ 1% মানুহৰ ওচৰত প্ৰায় 41% ৱেল্থ আছে। চ' ইমান বেছি একিউট ইনইকুৱেলিটি মানে ইনকাম ইনইকুৱেলিটি আছে, তথাপিতো ইণ্ডিয়াত ক্ৰাইম ৰেটটো কিয় কমি গৈছে। চ' গতিকে ইয়াৰ এটা এনালাইচিছ এই আৰ্টিকলটোত আছে, যিটো বস্তু আপোনালোকক GS পেপাৰ 1 হওক বা কাইলৈ আপোনালোকক ASA পেপাৰ এখন আহক বা এথিক্সৰ পেপাৰ এখনতো এইটো কামত আহিব। ঠিক তেনেকৈ GS পেপাৰ 1ৰ এটা এংগল আছে, এইটো হৈছে যে কি যে কালচাৰ। চ' গতিকে আমাৰ চিভিলাইজেশ্যন, আমাৰ কালচাৰৰ কোনটো এনেকুৱা পাৰ্ট আছে যিটো পাৰ্টে কণ্ট্ৰিবিউট কৰিছে টু লোৱাৰিং দ্য ক্ৰাইম ৰেট বা মাৰ্ডাৰ ৰেটছ ইনস্পাইট দেয়াৰ ইজ এ ষ্টাৰ্ক অৰ অষ্টেন্সিবল ইনইকুৱেলিটিজ ইন দ্য ছ'চাইটি। চ' গতিকে এই আৰ্টিকলটো খুব এটা ইণ্টাৰেষ্টিং মানে পাৰ্টৰ ওপৰত ইয়াত কি কৈছে লাইট থ্ৰ' কৰিছে। চ' গতিকে আমি সেইকাৰণে এইটো চিলেক্ট কৰিছোঁ। অ'কে, চ' গতিকে মেইন আৰ্গুমেণ্টটো কি দিছে আৰু ছাবষ্টেণ্টিভ যিটো পাৰ্ট আছে অফ দ্য আৰ্টিকল সেইটো কি যে কোৰ থেচিছ ইজ ডেট ইণ্ডিয়াছ ল' মাৰ্ডাৰ ৰেট ইজ নট এন এন'মেলি বাট এ ৰিজাল্ট অফ ইফেক্টিভ পলিচি। চ' এইটো খুব ইম্পৰ্টেণ্ট কথা যে আমাৰ যিটো ল' এণ্ড অৰ্ডাৰ মেইনটেইনিং বডি আছে, অৰ্গেনাইজেশ্যন আছে, ইনষ্টিটিউট আছে, ডেট ইজ দ্য পুলিচ, এণ্ড ডেট পুলিচ ইজ ভেৰি ইফেক্টিভলি এণ্ড এফিচিয়েণ্টলি ফাংচনিং দেয়াৰ ৰোলছ, এণ্ড ডেট ইজ ওৱান অফ দ্য মেইন ৰিজনছ টু লোৱাৰিং দিছ ক্ৰাইম ৰেট। বুজি পাইছেনে? চ' গতিকে ইয়াত ধৰি লওক প্ৰকাশ সিং কমিটি যিখন মানে কমিটি আছিলে বা প্ৰকাশ সিং কমিটিৰ যিকেইটা ৰেকমেণ্ডেশ্যনছ আছিলে সেই মষ্ট অফ দ্য ৰেকমেণ্ডেশ্যনছ ইউনিয়ন গভৰ্ণমেণ্টে একচেপ্ট কৰিছে। আৰু তাৰ কাৰণে কি দেখিছোঁ আমি যে পুলিচ ৰিফৰ্ম আহিছে, যে পুলিচত ৰিফৰ্ম আহিছে বা তাত কি হৈছে যে কণ্টিনিউৱাছলি চিন্স ইন আৱাৰ ফ্ৰীডম যে কণ্টিনিউৱাছলি আমাৰ চিভিল ছাৰ্ভিচ ৰিলেটেড বা পুলিচ ৰিলেটেড যিখিনি ৰিফৰ্মছ আহিছে সেইখিনিৰ পৰা আমি কি দেখিছোঁ যে ইয়াৰ এটা ফ্ৰুট আমি আজিৰ দিনত দেখা পাইছোঁ। ঠিক তেনেকৈ ৰিডিউচ ইনচাৰ্জেঞ্চিজ, আৰু সেই বস্তুটো আমি পুলিচ, পেৰামিলিটাৰী আৰু মিলিটাৰী ছাকচেছ বুলি ক'ব পাৰোঁ, কাৰণ কি ইনচাৰ্জেঞ্চি ৰিডিউচ কৰাত মানে পুলিচৰ ৰোল আছে, মানে আমাৰ যিটো পেৰামিলিটাৰী যিটো ফ'ৰ্চেছ বুলি কওঁ, পেৰামিলিটাৰী ফ'ৰ্চেছ বুলি ক'লে আমাৰ CRPF আহিব, BSF আহিব, ITBP আহিব, চ' আছাম ৰাইফলছ আহিব, এই গোটেইখিনি বস্তু। চ' গতিকে তেওঁলোকে বহুত ক্ষেত্ৰত এইটো সহায় কৰিছে, যিখিনি ধৰি লওক ইনচাৰ্জেঞ্চ মানে ধৰি লওক নৰ্থ ইষ্টৰ বা যিকোনো এটা এলিমেণ্ট, যিটো এলিমেণ্টে ইণ্ডিয়াৰ ছভাৰনিটিৰ ওপৰত কুৱেশ্যন কৰে বা ইণ্ডিয়াৰ পৰা ধৰি লওক ইণ্ডিয়াৰ ইণ্টিগ্ৰিটিটো হাৰ্ম কৰি পেলাই তেওঁলোকে নিজৰ এখন স্বাধীন ৰাষ্ট্ৰ গঠনৰ কাৰণে চেষ্টা কৰে, যেনেকৈ আলফা। চ' গতিকে ইনচাৰ্জেঞ্চি ৰিডাকশ্যনত পুলিচৰ ৰোলটো সাংঘাতিক বেছি, যেনেকৈ অপাৰেশ্যন বজৰং, অপাৰেশ্যন ৰাইনো, অপাৰেশ্যন বজৰং, এইবিলাকৰ কথা আমি ক'ব লাগিব। চ' গতিকে নেক্সট যদি আমি কৈছোঁ যে ডিপ ৰুটেড কালচাৰেল পেচিফিজিম, চ' গতিকে এইটো বহুত ইম্পৰ্টেণ্ট কথা এটা ক'লে যে আমাৰ অশোকৰ দিনতো বা আমাৰ ধৰি লওক যিটো আমাৰ সনাতন ধৰ্ম আছে বা ঠিক তেনেকৈ আমাৰ যিটো খ্ৰীষ্টিয়ানিটি আছে বা ইছলাম আছে, এই গোটেইখিনিতে কিন্তু কিহৰ কথা কৈছে, টলাৰেঞ্চৰ কথা কৈছে। এই গোটেইখিনিতে কিহৰ কথা কৈছে যে মিউচুৱেল co-bonding বা তো লিভিং টুগেডাৰ, ইউনিটি ইন ডাইভাৰ্চিটি, ৰেচপেক্টিং দ্য আদাৰ ভিউজ। বুজি পাইছেনে? যেনেকৈ জৈনিজিমত কৈছে স্যাদবাদ, তো তাৰ অৰ্থটো হৈছে যে দেয়াৰ কেন বি মেনি ট্ৰুথছ। চ' গতিকে ইফ দেয়াৰ কেন বি মেনি ট্ৰুথছ দেন দেয়াৰ ইজ এ লেছ চান্স টু হেভ কনফ্লিক্ট এণ্ড ডিছপিউট। চ' গতিকে ডিছপিউট কনফ্লিক্ট কম হ'লে কি হ'ব, পেচিফিজিম আহিব। ঠিক তেনেকৈ বুদ্ধিজিমতো এইখিনি কথা কোৱা গৈছে যে ৰাইট কণ্ডাক্ট অভাৰ ডিজায়াৰ। গতিকে এই গোটেই বস্তুখিনিয়ে কি কৰিছে, এটা ইউনিফৰ্ম ৰোল প্লে কৰিছে টু লোৱাৰিং দ্য মাৰ্ডাৰ ৰেট, যিটো বস্তু আমি বাকী ডেভেলপিং কাণ্ট্ৰিবিলাকত দেখা নাই আৰু আনকি ডেভেলপ কাণ্ট্ৰিবিলাকতো দেখা নাই। কাৰণ কি US ধৰি লওক আমি তেনেকুৱা US বহুত প্ৰস্পেৰাছ হয়, তেওঁলোকৰ পাৰ কেপিটেল ইনকাম বহুত বেছি হয়, তথাপিতো তাত আমি কি দেখিছোঁ যে মাৰ্ডাৰ ৰেট দেখিছোঁ বা তাত ধৰি লওক স্কুলৰ ল'ৰা ছোৱালীয়ে গৈ পেলাই হেডমাষ্টাৰক উলিয়াই দিয়েগৈ।
কেলে বা চাৰ্চত ধৰি লওক মছজিদত তেওঁলোকে বোম দিয়ে বা মছজিদৰ ভিতৰলৈ গৈ পেলাই মানে নিৰ্মম গুলী বৰ্ষণ হয় চ' এনেকুৱা ধৰণৰ ক্ৰাইম আমি তাত দেখিছোঁ কিন্তু আমাৰ ইণ্ডিয়াত সেইটো ধৰণৰ ক্ৰাইম আমি দেখা নাই বা হৈছে যদিও তাৰ ৰেটটো কম এনেকুৱা নহয় যে জিৰ' হৈ গৈছে there are some crimes but it has been reduced substantively and that is the main thing okay so next যদি আমি চাওঁ যে statistical evidence দিছে যদি এতিয়া আমি কথাটো ক'লেই নহ'ব ইয়াৰ কিছুমান facts লাগিব and that facts have been produced by the National Crime Record Bureau NCRB data আমাক কি দিছে যে India's murder rate fell from the 5.2 per lakh in 1992 to 2.3 per lakh in 2023. It peaked post 1957 due to militancy in Punjab, Kashmir and Maoist belts but has reduced since decline. Globally it's lowering than South Africa 34 per lakh amar 1 lakhot matro mane 2.3% হে কি হৈছে মাৰ্ডাৰ হয় বা তেওঁলোকৰ হত্যা হয় বুজি পাইছেনে 1 লাখ মানুহৰ ভিতৰত কিন্তু আপুনি যদি সাউথ আফ্ৰিকাত চাই 34 জন মানুহৰ মৃত্যু হয় প্ৰতি 1 লাখত ঠিক তেনেকৈ ব্ৰাজিলত 22 জন মানুহৰ মৃত্যু হয় বা ঠিক তেনেকৈ ৰাছিয়াত 7 জন ইউএছত 6 জন সৌদিকে ইউএছতও আমি তেতিয়াহ'লে মোৰ কি হৈছে যে মাৰ্ডাৰ ৰেটটো কম সৌদিকে ইউএছটো বহুত প্ৰস্পাৰাছ হয় তে কি হয় কাৰণে মাৰ্ডাৰ হৈছে তাত বুজি পাইছেনে টলাৰেন্সৰ অভাৱ সো হেতুৱে মেইন কাৰণ সো ঠিক তেনেকৈ আমাৰ কি কৈছে যে ক্ৰাইম ৰেটটো কি কৈছে যে আমাৰ যিজন ধৰি লওক ৰবাৰ্ট কিং মাৰ্টন আছে ৰবাৰ্ট কিং মাৰ্টনৰ এটা ষ্ট্ৰেইন থিওৰি আছে ষ্ট্ৰেইন থিওৰিটো মানে মতে এইটো হৈছে যে কি আছে যে ছ'চাইটিয়ে কি দিছে গ'ল দিছে কিন্তু ছ'চাইটিয়ে তাৰ মিনছটো মানে গ'লটো এচিভ কৰিবলৈ যিটো পাথ আছে যিটো ৰাস্তা আছে সেই ৰাস্তাটো তেওঁলোকে কি দিয়া নাই ছ'চাইটিয়ে ইকুৱেলি প্ৰভাইড কৰা নাই টু অল দ্য চিটিজেন বুজি পাইছেনে ধনী হ'বৰ কাৰণে কৈছে ছ'চাইটিয়ে যে তুমি ধনী হোৱা তেতিয়াহ'লে আমি চবেই তোমাক সন্মান কৰিম কথাটো কৈছোঁ কিন্তু ধনী হ'বৰ কাৰণে যিখিনি বাট আছে যে লোৱাৰ ক্ৰেডিট দিব লাগিব আপোনাক ঠিক তেনেকৈ ইজ অফ ডুইং বিজনেছ হ'ব লাগিব এই ধৰণৰ যিবোৰ ধৰি লওক ৰাস্তা আছে সেই ৰাস্তাবিলাক আকৌ খোল খোৱা নাই বা তাত বাধা আছে গতিকে মানুহে কি কৰিব ক্ৰাইম কৰিব হেট্ৰেট জন্মিব টুৱাৰ্ডছ ফেল' চিটিজেন অৰ দ্য ইনষ্টিটিউট গতিকে এইবিলাক বস্তু আমাৰ কি হৈছে যে যদি দেখা যায় তেতিয়াহ'লে ইণ্ডিয়াত সেই বস্তুবিলাকৰ বহুত সাংঘাতিকে আমি কি কৰিছোঁ এড্ৰেছ কৰিছোঁ থ্ৰু চাম কনষ্টিটিউচনেল ৰিফৰ্মছ কাৰণ কনষ্টিটিউচনৰ থ্ৰুৱেদি আমি কি কৈছোঁ যে এছাৰ্টিভ ডিছক্ৰিমিনেশ্যন বা পজিটিভ ডিছক্ৰিমিনেশ্যন যিটো আৰ্টিকল 16(4) আণ্ডাৰত কি কৈছোঁ SC ST বা ওমেনক আমি ৰিজাৰ্ভেশ্যনৰ কথা কৈছোঁ ঠিক তেনেকৈ 106 কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ কথা কৈছোঁ বা ঠিক তেনেকৈ আমি কৈছোঁ যে মানে SC ST এট্ৰচিটিজ এক্ট 1989 গতিকে তাৰ আণ্ডাৰত আমি কৈছোঁ যে কোনো ধৰণৰ মানে আমি ডিছক্ৰিমিনেশ্যন বা আমি তেনেকুৱা ধৰণৰ কাম কৰিব নোৱাৰিম এগেইনষ্ট উইকাৰ ছেকশ্যন বুজি পাইছেনে ভাইলেন্স কৰিব নোৱাৰিম ঠিক তেনেকৈ বিশাখা গাইডলাইন আছে ৰিগাৰ্ডিং ওমেন ছেফটি ইন দ্য ৱৰ্ক প্লেচ চ' এই গোটেইখিনি বস্তু থকাৰ কাৰণে মানে কনষ্টিটিউশ্যন ল ঠিক তেনেকৈ ৰুলছ আৰু সেই ৰুলছবিলাকৰ প্ৰপাৰ এক্সিকিউশ্যন এণ্ড দ্য গ্ৰাউণ্ড লেভেল বাই এফিচিয়েণ্ট পুলিচিং আৰু আজিকালি পুলিচটো কেনেকুৱা হৈ গৈছে পুলিচিঙৰ কথাটো হৈছে যে চিটিজেন চেণ্ট্ৰিক বা চিটিজেন ফ্ৰেণ্ডলি পুলিচ এইটো বহুত ইম্পৰ্টেণ্ট হয় চিটিজেন চেণ্ট্ৰিক পুলিচৰ এটা পিলাৰ কি হয় যে ইনভলভমেণ্ট অফ দ্য পিপল যেনেকৈ ধৰি লওক আপোনালোকে সকলোৱে জানে যে থানা লেভেল নাগৰিক কমিটি আছে গতিকে এই থানা লেভেল নাগৰিক কমিটিখিনিত নাগৰিক মানে চিটিজেনৰ কি হৈছে পাৰ্টিচিপেশ্যন থাকে গতিকে তেওঁলোকে এটা ইণ্টেলিজেঞ্চ ইউনিটৰ নিচিনাকৈ কাম কৰে বা তেওঁলোকে বা যিখিনি ল আছে এই লখিনি স্প্ৰেডৰ কাম কৰে চ' এইটো বহুত ইম্পৰ্টেণ্ট কথা হয় গতিকে whenever you are participating whenever you are allowing people to participate in law and order situations or law and order regulatory বা law and order supportive mechanism then naturally the crime will reduce বুজি পাইছেনে ইয়াতে আকৌ আৰু এটা ধুনীয়া ৰোল আছে এইটো হৈছে এডুকেশ্যনৰ ৰোলটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ কি এডুকেশ্যন প্ৰভাইডছ দ্য টুলছ টু ছ'চিয়েল মবিলিটি আপুনি ধৰি লওক ছ'চিয়েল মবিলিটিৰ কাৰণে কাৰণ কি ফ্ৰাষ্ট্ৰেশ্যন ক'ৰ পৰা আহিব যেতিয়া আপুনি এক্সক্লুডেড হ'ব যেতিয়া এলিয়েনেশ্যন হ'ব কিন্তু আপুনি যদি ছ'চাইটি বা ছ'চাইটি এখন এনেকুৱা ধৰণে গঢ়িছে য'ত এডুকেশ্যনটো ফ্ৰী বা কম্পালচৰি এডুকেশ্যনৰ কথা আমি কৈছোঁ কনষ্টিটিউশ্যনৰ 86 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট তাৰ আণ্ডাৰত আমি কৈছোঁ যে 6 to 14ৰ কাৰণে আমি কি দিছোঁ যে কম্পালচৰি প্ৰাইমেৰী বা মানে এডুকেশ্যনৰ ৰাইট দিছোঁ আণ্ডাৰ 21A গতিকে এডুকেশ্যন যদি পায় আৰু তাৰ থ্ৰুতে আমি কি কৈছোঁ যে কোৱালিটি এডুকেশ্যন প্ৰভাইড কৰিবৰ কাৰণে নিউ এডুকেশ্যন পলিচি 2020 আনিছোঁ গতিকে কোৱালিটি এডুকেশ্যন পাইছে ঠিক তেনেকৈ আফটাৰ এডুকেশ্যন দে আৰ গেটিং দ্য স্কিলছ এণ্ড আফটাৰ গেটিং দ্য স্কিলছ দে আৰ ৰিক্ৰুইটিং ইন সেভাৰেল sectors and if they are not recruiting in several sectors then the government is incentivize them to provide to to create their own enterprises
বুজি পাইছেনে যেটোক আমি কৈছো যে ষ্টাণ্ড আপ ইণ্ডিয়া ষ্টাৰ্টআপ ইণ্ডিয়া সো গতিকে এইটো থ্ৰুৱেদি তেওঁলোকে কি হৈছে স্বাৱলম্বী হৈছে বা তেওঁলোকে ছ'চিয়েল মোবিলিটি এটা পাইছে আৰু এই গোটেইবিলাক ফেক্টৰে একেলগে কাম কৰিছে টু ৰিডিউচ দ্য ক্ৰাইম ৰেট বুজি পাইছেনে কালচাৰ আমাৰ কনষ্টিটিউশ্যন আমাৰ এক্সিকিউটিভ ঠিক তেনেকৈ জুডিচিয়াৰী ৰোলটো বহুত বেছি আছে ইয়াত জুডিচিয়াৰীয়ে ধৰি লওক তেনেকুৱা এক্সাম্পলাৰী ধৰি লওক পানিছমেণ্টছ দিছে যিটোৰ পৰা আমি দেখিছোঁ যে কেনেকৈ ধৰি লওক ক্ৰাইম ৰেটটোৰ এটা কাৰণ কি এটা আমাৰ কথা আছে যে ফিয়াৰ থিয়ৰী বুলি এটা থিয়ৰী আছে চ' ফিয়াৰ থিয়ৰী আণ্ডাৰ এইটো আছে যে যেতিয়া আমি ক্ৰাইম এটাৰ লগত এটা পানিছমেণ্ট দিওঁ গতিকে সেই পানিছমেণ্টে ছ'চাইটিত এটা ইম্পেক্ট পেলায় যে এনেকুৱা হ'লে এনেকুৱা হ'ব মানে গতিকে আমি এইটো নকৰোঁ বুজি পাইছেনে গতিকে এইটো কেতিয়া হ'ব যেতিয়া এখন খুব ষ্ট্ৰং ভিজিলেণ্ট জুডিচিয়াৰী থাকিব বুজি পাইছেনে গতিকে সেইবিলাকৰ এটা কি আছে কণ্ট্ৰিবিউশ্যন আছে টু লৱাৰিং দিছ ক্ৰাইম ৰেট যিটো আমি ফিগাৰত দেখিছোঁ ইন NCRB ডাটা গতিকে পলিচি ইণ্টাৰভেনশ্যনৰ কথাও কৈছে ইয়াত আমি কি কৈছোঁ যে মানে টেকন'লজিকেল এডাপ্টেশ্যন কৈছোঁ যেনেকৈ ধৰি লওক CCTV কেমেৰা ছাৰ্ভিলেঞ্চৰ কাৰণে লগাইছোঁ ঠিক তেনেকৈ আমি কৈছোঁ যে পুলিচ ষ্টেচনছবিলাকৰ কি হৈছে মানে এক্সপানশ্যন হৈছে চিন্স 1992 ডেট ইজ এ ভেৰি কি ইনিচিয়েটিভ যে পুলিচ ষ্টেচনবিলাকৰ যেতিয়া এক্সপানশ্যন হ'ব তেতিয়া লোকেল এৰিয়াত থকা বা লোকেল এৰিয়াত জেনেৰেট হ'ব পৰা ক্ৰাইমখিনি ৰিডিউচ হ'ব ঠিক তেনেকৈ ছ'চাইটিত থকা যিমানখিনি ধৰি লওক ক্ৰাইম পটেঞ্চিয়েল আছে সেইবিলাক ৰিডিউচ হ'ব বুজি পাইছেনে গতিকে এইবিলাকৰ পৰা আমি কি দেখিছোঁ যে ইয়াত এটা মানে ক্ৰাইম কণ্ট্ৰল এটা এটমছফিয়াৰ বা ক্ৰাইম ৰিডিউচিং বা ক্ৰাইম এলিভিয়েটিং এটা পজিশ্যন এটা আমি পাইছোঁ অ'কে গতিকে ইকনমিক এক্সপানশ্যনছ ডিবাংক গতিকে এতিয়া এইটো কথা কোৱা গৈছে যে ইকনমিক এক্সপানশ্যন হ'ব লাগিব তেতিয়া নিজে নিজে ক্ৰাইমটো ৰিডিউচ হয় গতিকে এইটো ডিবাংক বুলি কৈছে মানে এইটো থিয়ৰী মানে ইউনিভাৰ্চেল নহয় মানে এনেকুৱা নহয় যে যদি প্ৰস্পেৰিটি হয় ইকনমিক ডেভেলপমেণ্ট হয় নিজে নিজে ক্ৰাইম ৰেটটো কমি যাব তেতিয়াহ'লে USৰটো আমাতকৈ মানে ধৰি লওক আমি চাবলৈ যদি যাওঁ 7 গুণ ডাঙৰ ইকনমি হয় উই আৰ দ্য 4 ট্ৰিলিয়ন ইকনমি এণ্ড দে আৰ দ্য 28 ট্ৰিলিয়ন ইকনমি বুজি পাইছেনে গতিকে ইয়াত আমাৰ লগত তেওঁলোকৰ 7 গুণৰ ডিফাৰেঞ্চ আছে গতিকে তথাপিতো আমাৰ যদি 1 লাখত 2জন মানুহৰ মৃত্যু হৈছে মাৰ্ডাৰত কিন্তু USত আকৌ 1 লাখত 6জন মানুহৰ মৃত্যু হৈছে এজ পাৰ দিছ ডেটাছ গতিকে তাৰ মানে এইটো হৈছে যে অকল ইকনমিক ডেভেলপমেণ্টটোৱে ক্ৰাইম ৰিডিউচ কৰিব নোৱাৰে ক্ৰাইম ৰিডিউচ কৰিবৰ কাৰণে আৰু বেলেগ বেলেগ কিছুমানো কি আছে যে স্কোপ বা বেলেগ বেলেগ কিছুমানো ফেক্টৰ বা এলিমেণ্ট আছে that has to be set in a society to reduce the crime rate that India has successfully unleashed those factors to reduce this crime rate গতিকে এইটো বহুত ইম্পৰ্টেণ্ট হয় সেই যিবোৰ সৰু সৰু ফেক্টৰ আছে সেই ফেক্টৰবিলাকত আমি কাম কৰিব লাগিব যেনে ধৰি লওক ইয়াতে কালচাৰৰ কথা কৈছে আমি এতিয়া কি দেখিছোঁ যে কালি এটা আৰ্টিকল দিছে যিটো আণ্ডাৰ কৈছে যে জ্ঞান ভাৰতম স্কিম এতিয়া জ্ঞান ভাৰতম স্কিমটো এইটোৰ লগত কেনেকৈ ৰিলেটেড হৈছে গতিকে জ্ঞান ভাৰতম স্কিমটোত কি কৈছে যে 1 কোটি অল অভাৰ ইণ্ডিয়াত থকা মানুস্ক্ৰিপ্টক আমি কি কৰিম উদ্ঘাটন কৰিম তাৰ ওপৰত আমি ৰিচাৰ্চ চলাম তাৰ ওপৰত আমি ষ্টাডি কৰিম তাক আমি ডিজিটেলাইজ কৰিম আৰু তাৰ ওপৰত আমি অধ্যয়ন কৰিম গতিকে যদি মানুস্ক্ৰিপ্টখিনিক অধ্যয়ন বা ৰিচাৰ্চ হয় তাত কি সোমাই আছে তাত বহুত হিতু পদে সোমাই আছে বুজি পাইছেনে তাত বহুত এনেকুৱা ধৰণৰ মৰেল মানে ষ্টৰিজ সোমাই আছে যিখিনি ষ্টৰি আজিৰ দিনত খুব ইম্পৰ্টেণ্ট হ'ব টু ৰিডিউচ ক্ৰাইমছ বুজি পাইছেনে গতিকে এইবিলাক বস্তু যেতিয়া আমাৰ ওলাই আহিব এনেকুৱা নহয় যে এই স্কিমটোৱে কেৱল অকল কালচাৰেল ৰিডেভেলপমেণ্ট বা কালচাৰেল ষ্ট্ৰেংথেনিঙৰ ওপৰত কাম কৰিব ইট অলছ' ইম্পেক্টছ ইনডাইৰেক্টলি ইনটু ৰিডিউচিং ছ'চিয়েল ইছ্যুজ ফৰ এক্সাম্পল দিছ ক্ৰাইম ৰিডাকশ্যন বুজি পাইছেনে গতিকে তেনেকৈ আমাৰ কালচাৰটো কিয় আমি প্ৰিজাৰ্ভ কৰিব লাগে তাৰ এটা কাৰণ এইটো কাৰণ কি কালচাৰতে আমাৰ গোটেই যিটো ধৰি লওক চিভিলাইজেশ্যনৰ যিটো মানে মিঠা মিঠা যিবোৰ বস্তু আছে বা যিকেইটা একদম মানে গল্ডেন লেটাৰ্ছ আছে সেই বস্তুখিনি বা গল্ডেন ট্ৰেজাৰ্ছ আছে এইখিনি বস্তু সোমাই আছে বুজি পাইছেনে যেনেকৈ ধৰি লওক আমাৰ কবিৰৰ বেগমপুৰা কথা আপুনি ক'ব পাৰে বা তেনেকুৱা ধৰণৰ আমাৰ ধৰি লওক তেতিয়াৰ দিনৰ যিখিনি ধৰি লওক শংকৰদেৱ মাধৱদেৱৰ যিখিনি ধৰি লওক আদৰ্শ আছিলে বা ঠিক তেনেকৈ প্ৰহ্লাদ চৰিত্ৰ আপুনি কথা ক'ব পাৰে বা বুদ্ধৰ যিবোৰ জাতকা ষ্টৰিজ আছিলে সেইবিলাকৰ কথা ক'ব পাৰে এইবিলাক বস্তু যেতিয়া ৰিভাইভ হ'ব যিবিলাক সকলো মানুহে যেতিয়া বুজি পাব সৰু ল'ৰা ছোৱালীক যেতিয়া নিউ এডুকেশ্যন পলিচি থ্ৰুদি এইখিনি যেতিয়া ডেলিভাৰ হ'ব তেতিয়াহ'লে আৰু পিছলৈও কি হ'ব এই ক্ৰাইম ৰেটখিনি কমি গৈ থাকিব গতিকে এফালে আমি মানে ইকনমিক ইকুৱেলিটি কথা আমি কৈ আছোঁ ইকনমিক গ্ৰ'থ আৰু ইকুৱেলিটি দুইটা মানে একেলগে চলিব লাগিব আৰু আনফালে এনেকুৱা ধৰণৰ ছ'চিয়েল কালচাৰেল কিছুমান ষ্টেপছো ল'ব লাগিব যিটো থ্ৰুদি আমি ক্ৰাইম কণ্ট্ৰল হয় যিটো বহুত ইম্পৰ্টেণ্ট হয় অ'কে লেটছ মুভ আহেড
ওকে সো নেক্সট যেটো আৰ্টিকল আছে এইটো খুব ইম্পৰ্টেণ্ট এটা টপিক হয় এইটো বাৰে বাৰে আমি ধৰি লওক মাজে মাজে ওলাই থাকে এইটো হৈছে এম্পাৱাৰিং ওমেন ওমেন এম্পাৱাৰমেণ্টটো কিয় দৰকাৰ এইটো কেনেকৈ হৈছে সেল্ফ হেল্প গ্ৰুপৰ কি ৰোল আছে নেশ্যনেল ৰুৰেল লাইভলিহুড মিছনৰ কেনেকৈ আৰম্ভণি হৈছিলে তাৰ কণ্ট্ৰিবিউশ্যনটো কি আজিৰ দিনত কি চেলেঞ্জেছ ফেচ কৰি আছে এই গোটেই মুভমেণ্টটোৱে মানে ওমেন এম্পাৱাৰমেণ্টৰ আজিৰ দিনত চেলেঞ্জ কি কি আৰু সেইখিনিক আমি কেনেকৈ দূৰ কৰিব পাৰিম হোৱাট ইজ দ্য ৱে এহেড চ' আৰু ইয়াতে আমি সদায় দিয়া নিচিনাকৈ কিছুমান ফিলচফিকেল পইণ্ট অফ ভিউ দিছোঁ যে কিয় কৰিব লাগে আমাক ওমেনক কিয় আমি এম্পাৱাৰ কৰিব লাগে বুজি পাইছেনে চ' গতিকে এই গোটেই বস্তুখিনি যদি আমি চাওঁ যে কি ছাবষ্টেঞ্চিভ যিকেইটা পইণ্টছ আছে সেইকেইটা যদি চাওঁ যে এচেঞ্চিয়েলিটি অফ ওমেনছ ইনভলভমেণ্ট চ' এই পেৰেগ্ৰাফটোত কৈছে যে এজ পাৰ দ্য 2001 চেঞ্চাছ 48% of our population is women. So, almost half of our population are women. কিন্তু আমি যদি ইয়াৰে লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যনত চাওঁ তেতিয়াহ'লে কেইদিনমানৰ আগত 23% মানুহে অকল লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন কৰিছিলে মানে ওমেনৰ ভিতৰত 100 জনৰ ভিতৰত 23 গৰাকী মানুহে কাম বিচাৰি ওলাই যায় সেইটোকে লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন বুলি কয় আজিৰ দিনত সেইটো যিমান ইম্প্ৰুভ হৈ পেলাই সেইটো কিমানলৈ পাইছেগৈ 41.7%. ঠিক তেনেকৈ আমি যদি ষ্টেম ছেক্টৰ যদি চাওঁ তেতিয়াহ'লে আমি দেখিম যে মাত্ৰ 43% মানুহে বা ওমেনেহে 100 গৰাকী মানুহ ওমেনৰ ভিতৰত 43 গৰাকীহে আমি দেখিছোঁ যে হায়াৰ এডুকেশ্যনটো তেওঁ পাৰ্চিউ কৰিছে বা ষ্টেম ছেক্টৰ মানে ছায়েন্স টেকন'লজি ইঞ্জিনিয়াৰিং আৰু মেথমেটিক্স এইটোলৈ গৈছে চ' গতিকে আমি দেখিছোঁ যে ওমেনৰ সংখ্যা বহুত কিন্তু তেওঁলোকৰ কোৱালিটি এডুকেশ্যন কোৱালিটি লাইফ ডিগনিফাইড লাইফ ঠিক তেনেকৈ হেল্থ কেয়াৰ এইবিলাকৰ বা তেওঁলোকৰ পাৰ্টিচিপেশ্যন ইন ভেৰিয়াছ ফিল্ডছ সেইটো বহুত কম আছে চ' গতিকে আমি কি কৰিব লাগিব ওমেনক এম্পাৱাৰ কৰিব লাগিব তেতিয়াহে আমাৰ কি হ'ব একচুৱেলি ইণ্ডিয়াখনৰ যিটো ইনক্লুচিভ গ্ৰ'থৰ যিটো এটা মডেল আছে সেই ইনক্লুচিভ গ্ৰ'থৰ মডেলটো আমি কি হ'ব ছাকচেছফুল কৰিব পাৰিম নেক্সট যদি আমি চাওঁ যে সেল্ফ হেল্প গ্ৰুপক আমি কেনেকৈ যে মানে টুল ইউজ কৰিম টু এম্পাৱাৰ ওমেন চ' মেইনলি কথাটো কি যে সেল্ফ হেল্প গ্ৰুপৰ মেইন কাৰণটো হৈছে এনেকুৱা যে ওমেনখিনিৰ ওচৰত ধৰি লওক ৰিচোৰ্চ কম আছে চ' গতিকে যেতিয়া এজন মানুহৰ ওচৰত ইণ্ডিভিজুৱেল লেভেলৰ ৰিচোৰ্চ কম থাকে তেতিয়া আমি কি কৰোঁ যে তেওঁলোকক এটা গ্ৰুপত বনাওঁ চ' গ্ৰুপত বনালে কি হ'ব তেওঁলোকৰ সৰু সৰু যিবোৰ ৰিচোৰ্চ আছিলে বা সৰু সৰু যিবোৰ তেওঁলোকৰ ফাইনেন্সিয়েল কেপিটেল আছিলে বা ছেভিংছ আছিলে সেইখিনি এটা লাৰ্জ স্কেলত কনভাৰ্ট হ'ব এজন মানুহ এগৰাকীৰ ওচৰত 100 টকা আছে তেওঁ 100 টকা একো বিজনেছ কৰিব নোৱাৰে কিন্তু 10 গৰাকী মহিলা একেলগ হ'লে 100কে ধৰি লওক 10 গৰাকী লগ হ'ল চ' গতিকে 1000 টকা এতিয়া 1000 টকাইদি কিবা এটা হ'লেও তেওঁলোকে কিবা এটা সাহস কৰিব পাৰিব যে ওচৰত হোৱা মেলাখনত আমি গোটেইকেইজনে মিলি পেলাই এনেকুৱা এটা কাম কৰোঁ বা চাহৰ দোকান দিওঁ কথাটো কৈছোঁ চ' গতিকে এনেকুৱা ধৰণে আমি কি কৰিম যে সেল্ফ হেল্প গ্ৰুপবিলাকক এটা গ্ৰুপত বনাম সেই গ্ৰুপবিলাকত কি হ'ব তেওঁলোকক আমি তেওঁলোকৰ মাজত থকা যিখিনি ৰিচোৰ্চ আছে সেই ৰিচোৰ্চখিনি যাতে তেওঁলোকক ভালকৈ মবিলাইজ কৰিব পাৰে ঠিক তেনেকৈ গভৰ্ণমেণ্টে এতিয়া কি হ'ল যে তেনেকুৱা ধৰণৰ ব্লক ৱাইজ বা আৰবান এৰিয়াত মানে ৱাৰ্ড ৱাইজ আমি কি কৰি দিছোঁ এটা যদি আমাৰ যোৰহাটত ধৰি লওক যদি 19টা ৱাৰ্ড আছে তেতিয়া 19টা গোট থাকিবই লাগিব গোট মানে সেল্ফ হেল্প গ্ৰুপ চ' গতিকে এই যিখিনি সেল্ফ হেল্প গ্ৰুপ আছে তেওঁলোকক আমি কি কৰিছোঁ গভৰ্ণমেণ্টে বহুত ইনচেণ্টিভছ দিছে বা ক্ৰেডিট ফেচিলিটি প্ৰভাইড কৰিছে ফৰ এক্সাম্পল যিটো ৰিচেণ্টলি এতিয়া আমি দেখিছোঁ কেইদিনমানৰ আগত 37 lakhs অফ ওমেনছ আৰ ৰিচিভিং যে চিফ মিনিষ্টাৰ মহিলা উদ্যমিতা আঁচনি চ' গতিকে ইয়াৰ আণ্ডাৰত আমি কি দেখিছোঁ যে তেওঁলোকক চেক প্ৰভাইড কৰা গৈছে 10,000 টকা তেওঁলোকক এতিয়া দিয়া গৈছে নেক্সট তেওঁলোকে আকৌ 25,000 টকা পাব এজ এ পেইড আপ কেপিটেল প্ৰথমৰ এই 10,000টো যে তেওঁলোকৰ চিট কেপিটেল হয় মানে এইটো তেওঁলোকে ঘূৰাই দিব নালাগে নেক্সট 25,000টো তেওঁলোকে ঘূৰাই দিব লাগিব উইথ এ ভেৰি ল' ইণ্টাৰেষ্ট ৰেট ঠিক তেনেকৈ আমি যদি ইউনিয়ন বাজেটখন চাওঁ এইবাৰ ইউনিয়ন বাজেটত কি আছে যদি প্ৰথম কোনোবা মহিলাই এটা যদি ষ্টাৰ্টআপ মানে খুলিছে তেতিয়াহ'লে 2 কোটি টকালৈকে ধৰি লওক তেওঁলোকক কি হ'ব লোন প্ৰভাইড কৰিব পৰাকৈ ক্ষমতা দিয়া গৈছে বুজি পাইছেনে চ' গতিকে এইটো এটা মানে SC ST এণ্ড ওমেন আৰ গেটিং ভেৰি government support and government interventions to stand up to raise up their economic and dignified life so গতিকে এইটো খুব এটা ইণ্টাৰেষ্টিং আৰু ইম্পৰ্টেণ্ট বস্তু হয় ইয়াৰ থ্ৰুৱেদি কি হ'ব ইয়াৰ থ্ৰুৱেদি ছ'চিয়েল জাষ্টিছ হ'ব ইয়াৰ থ্ৰুৱেদি যিটো মানে ডেমক্ৰেচিৰ 3-4টা এলিমেণ্ট আছে বা ডাইমেনশ্যন আছে এটা ডাইমেনশ্যন হৈছে যে ইকনমিক ডেমক্ৰেচি এইটো বস্তু ইয়াত কি হ'ব ফুলফিল হ'ব যে ওমেনেও আজি ইকনমিকেলি কি হ'ব হৈছে যে সেল্ফ ৰিলায়েণ্ট হ'ব পাৰে আজি সেল্ফ ৰিলায়েণ্টৰ যিটো আমি ধৰি লওক
সেলফ ৰিলায়েন্স এইটো যেটো আমাৰ মন্ত্ৰ এইটো এনেকুৱা নহয় যে অকল ইন্ডিয়ান ইকনমিটো কি হ'ব ম্যাক্ৰো ইকনমিটো সেলফ ৰিলায়েন্ট হ'ব এনেকুৱা নহয় যে ইয়াৰ যিখিনি সিটিজেন আছে ইয়াৰ যিখিনি ওমেন আছে ইয়াৰ যিখিনি সেলফ হেল্প গ্ৰুপ আছে ইয়াৰ যিখিনি ৰুৰেল ইকনমি আছে এইটো যাতে সেলফ ৰিলায়েন্ট হয় ইট ইজ ওমেন খিনি সেলফ ৰিলায়েন্ট ইকনমিক্যালি সেলফ ৰিলায়েন্ট কৰিব কাৰণে আমি কি কৰিব লাগিব এই সেলফ হেল্প গ্ৰুপ বা ওমেন এম্পাৱাৰমেন্টৰ ওপৰত জোৰ দিব লাগিব ঠিক তেনেকৈ আৰু এটা পাৰ্ট অফ বা এংগুল অফ ডেমক্ৰেসি হৈছে সোশ্যাল ডেমক্ৰেসি এটা সোশ্যাল ডেমক্ৰেসি হৈছে যে সোসাইটিৰ সকলোবিলাক স্তৰৰ মানুহে ব্যক্তি ইন্ডিভিজুৱেলি মানে ডিগনিফাইড লাইফ এটা বা এটা মানে ইকুৱেল অপৰচুনিটি থকা এটা জাস্টিস লাইফ যেটো আমি সোশ্যাল জাস্টিসৰ এংগুলত কৈছো যে তেনেকুৱা ধৰণৰ এটা লাইফ তেওঁলোকে কি কৰিব লাগিব যে মানে পাব লাগিব বুজি পাইছেনে সো গতিকে এটা তেওঁলোকে যদি সোশ্যাল মোবিলিটিটো পাবলৈ হয় এতিয়া ওমেনৰ আজিৰ দিনৰ কথাটো কি যে যিকোনো এখন ঘৰলে চাওক একদম মানে প্ৰাইমাৰী ইউনিট অফ সোসাইটি ইজ দ্য ফ্যামিলি যে ইফ ইউ লুক ইনটু দ্য সোসাইটি দ্য রোল অফ ওমেন is not into a position where they can take a decision for the family so গতিকে এতিয়া সেই যেটো এটা লিডাৰশিপ কোৱালিটি আছে লিডাৰশিপ ফেসিলিটি আছে হেতুক আমি স্তৰলে ওমেনক লৈ যাব লাগিব তেতিয়া হলে তেওঁলোকে কি কৰিব পাৰিব সোসাইটি ডিসিশন মেকিং ৰোল ল'ব পাৰিব আজিৰ দিনত তেওঁলোকে অকল ডিসিশনটো ৰিসিভহে কৰে তেওঁলোকে লিডাৰশিপ ৰোলটো আজিলৈকে পালন কৰা নাছিল এতিয়া যদি লিডাৰশিপ ৰোলত তেওঁলোক নাই তেতিয়ালে তাত সোশ্যাল জাস্টিস নাই তেতিয়ালে তাত সোশ্যাল ডেমক্ৰেসি নাই সো আমি এনেকুৱা এটা ভাবিছো যে ওমেন লেড ডেভেলপমেন্ট সো ওমেনৰ আগতে হৈছিলে ওমেন সেন্ট্ৰিক ডেভেলপমেন্ট বা সো গতিকে ওমেন এতিয়া আমি কৈছো যে ওমেন লেড ডেভেলপমেন্ট মানে গোটেই ডেভেলপমেন্টৰ যেটো মানে ধ্বজা বাহক দা ট্ৰেইল ব্লেজাৰ বা মানে দা মেইন ইঞ্জিন অফ দা গ্ৰোথ শুড বি দা ওমেন হেকানে আমি কি দেখিছো যে আমাৰ যেটো বিকশিত ভাৰত আছে বা আমাৰ যিখন ধৰিলক বাজেট আছে এই বাজেটৰ চাৰিটা পিলাৰৰ ভিতৰত এটা পিলাৰ হৈছে ওমেন বুজি পাইছেনে ঠিক তেনেকৈ আমি যদি ইয়াত কওঁ যে প্ৰথমতে কেতিয়া সেলফ হেল্প গ্ৰুপৰ উদ্ঘাটন হৈছিল সো গতিকে হেতু আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় যে ইট ওয়াজ লঞ্চ ইন 1992 আন্ডাৰ নাবাৰ্ড এইবিলাক বস্তু আপোনালোকৰ ধৰিলক কি আহিব পাৰে ইন ইয়োৰ প্ৰিলিমছ আপোনালোকৰ হেখিনি বস্তু আহিব পাৰে বা যদি আপোনালোকে ধৰিলক মেইনছো লিখে তেলে এনেকুৱা ধৰণৰ এটা যদি ইন্ট্ৰোডাকশন লিখে যেটো ইন্ট্ৰোডাকশন হিষ্ট্ৰী লগত জড়িত হৈছে বা হেতু মানে ষ্টেটিক হয় তেলে আপোনাৰ আনসাৰটোৰ ইন্ট্ৰোডাকশনটো খুব ভাল হৈ যাব সো ইয়াত আমি যদি কৈছো যে দা আৰ্টিকল হাইলাইটস that the self-employment scheme for rural women which has mobilized 87 lakh women so it would hamali no 87 lakh women into 4 lakh self-help groups covering 4.2 crore families across 97,000 villages so the self-help group in a rural area has transformed the rural economy and rural society to more egalitarian and more equitable fashion so hetu bahut important hoy ঠিক তেনেকৈ ইম্প্যাক্ট অফ ন্যাশনাল ৰুৰেল লাইভলিহুড মিছনৰ কথা কোৱা গৈছে যে এইটো থ্ৰুৱেদি কি হৈছে যে ৰুৰেল লাইভলিহুড মানে ওমেনে কি কৈছে যে তেওঁলোকৰ ডিগনিফাইড লাইফ এটা ষ্টাৰ্ট কৰিছে উইথ এন ইকনমিক এম্পাৱাৰমেন্ট বা ইকনমিক সেলফ ৰিলায়েন্স হেতু বহুত ইম্পৰ্টেন্ট হয় তাৰ থ্ৰুৱেদি ৰুৰেল ইকনমিটো কি হৈছে ভাইব্ৰেন্সি এটা পাইছে যদিকে হেখিনি বস্তু ইয়া ধুনিয়াকে আমি দেখা গৈছো যেনেকৈ এগ্ৰিকালচাৰ সেক্টৰত আমি কৈছো ঠিক তেনেকৈ এনিমেল হাজবেন্ডাৰী কথা কৈছো মাইক্ৰো এন্টাৰপ্ৰাইজেছৰ কথা কৈছো তেনেকুৱা এক্সাম্পল বহুত আছে যেনেকৈ ধৰিলক মানে আমাৰ যিগৰাকী লখিমী বৰুৱাৰ থ্ৰুৱেদি আমাৰ কি হৈছে যে প্ৰথম মহিলা বেংক এটা খোলা গৈছিলে ঠিক তেনেকৈ আমি বহুত ক্ষেত্ৰত আমি কি দেখিছো যে দুগ্ধ উন্নয়ন বা আমাৰ ধৰিলক কি আছে যে যিখিনি ধৰিলক এগ্ৰিকালচাৰ ৰিলেটেড আমাৰ ধৰিলক যিখিনি প্ৰসেসিং ইউনিট আছে সেইবিলাক ইউনিটটো আমাৰ ওমেনৰ ৰুল বা ঠিক তেনেকৈ আমি কি দেখিছো যে হ্যান্ডলুম সেক্টৰত আমাৰ ধৰিলক শুৱালকুছি হওক কামৰূপ হওক বা এনেকুৱা ধৰণৰ সেক্টৰত আমি কি দেখিছো যে কিছুমান এনেকুৱা জাকত জিলিকা সেলফ হেল্প গ্ৰুপ ওলাই আহিছে যাৰ তেওঁলোকৰ ধৰিলক মাহিলী আয় 3 বা 4 লাখ টকা হয় বুজি পাইছেনে সো গতিকে এগৰাকী মহিলাই তেতিয়ালে মানে কি 40-50 হাজাৰ টকা আজিৰ দিনত কি কৰিছে যে মাহিলী সেলফ হেল্প গ্ৰুপৰ থ্ৰুৱেদি তেওঁলোকে হাৰ্নেছ কৰিছে বা মানে তেওঁলোকে পাই আছে সো গতিকে এইটোৱে বুজায় যে সেলফ হেল্প গ্ৰুপবিলাকৰ আচলতে কিমানখিনি ষ্ট্ৰেংথ আছে আৰু সেই ষ্ট্ৰেংথখিনি আমি কি কৰিব লাগিব ইউটিলাইজ কৰিব লাগিব বা তাক আৰু এনহেন্স কৰিব লাগিব ঠিক তেনেকৈ ব্ৰডাৰ আউটকামৰ কথা ইয়াত কোৱা হৈছে সেলফ হেল্প গ্ৰুপ এম্পাৱাৰ্স ওমেন ইন ডিসিশন মেকিং যেটো আমি কৈছো যে ওমেন এম্পাৱাৰমেন্টৰ এলিমেন্ট কিটা কি যে ওমেন এম্পাৱাৰমেন্টৰ এলিমেন্ট কিটা হৈছে যে ডিসিশন মেকিং কেপাসিটি ওমেনৰ থাকিব লাগিব ডিসিশন মেকিং ৰোল আৰু কি 2 নম্বৰ কথাটো হৈছে যে সোশ্যাল মোবিলিটি পাব লাগিব তেওঁলোকে আৰু কি তেওঁলোকৰ ওচৰত ইকনমিক ৰিসোৰ্স থাকিব লাগিব মানে ইয়াত ইকনমিক ৰিসোৰ্সৰ কি হ'ব লাগিব তেওঁলোক ওনাৰ্স হ'ব লাগিব
আৰু এটা খুব ইম্পৰ্টেণ্ট হৈছে সেইটো হৈছে যে কি যে ছ'চাইটিৰ পৰা তেওঁলোকে ছ'চিয়েল ছাপোৰ্ট পাব লাগিব এতিয়া ছ'চিয়েল ছাপোৰ্ট মানে সমাজৰ সকলো ধৰণৰ যাতে ছিষ্টেমে বা ইনষ্টিটিউটে এই ওমেন এম্পাৱাৰমেণ্টটোত যাতে তেওঁলোকে মানে ছাপোৰ্ট কৰে যেনে ধৰি লওক আমাৰ এতিয়া ফৰ্মেল ক্ৰেডিট ছিষ্টেম ডেট ইজ এ বেংক এতিয়া বেংকবিলাকে ওমেনৰ এম্পাৱাৰমেণ্টত তেওঁলোকে সহযোগ কৰিছে নে নাই যে কৰিছে কেনেকৈ কৰিছে যে বেংকবিলাকক RBI এটা গাইডলাইনছ দিছে যে তোমালোকে কি কৰিব লাগিব যে মানে ধৰি লওক কি আছে এইটো যে এইটো আছিলে যে আপোনাৰ প্ৰায়ৰিটি ছেক্টৰ লেণ্ডিং গতিকে প্ৰায়ৰিটি ছেক্টৰ লেণ্ডিঙত তেওঁলোকে 10% খৰচ কৰিব লাগিব বুজি পাইছেনে যদি তেওঁলোকে এতিয়া প্ৰায়ৰিটি ছেক্টৰত খৰচ নকৰে প্ৰায়ৰিটি ছেক্টৰ মানে ওমেন এম্পাৱাৰমেণ্টৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ ঠিক তেনেকৈ ইলেক্ট্ৰিচিটি এনাৰ্জি এনেকুৱা ধৰণৰ তেওঁলোকে ভাগ কৰি থোৱা আছে যে প্ৰত্যেকটো আপোনাৰ মানে যিখিনি ধৰি লওক কমাৰ্চিয়েল বেংক আছে সেই কমাৰ্চিয়েল বেংকে 10% অফ দেয়াৰ লোনছ শুড বি ডাইভাৰ্টেড টুৱাৰ্ডছ প্ৰায়ৰিটি ছেক্টৰ লেণ্ডিং গতিকে এইটো এটা ছ'চাইটিৰ এটা ছিষ্টেমে বা ছ'চাইটি ইনষ্টিটিউটে কেনেকৈ ওমেন এম্পাৱাৰমেণ্টত কণ্ট্ৰিবিউট কৰিছে সেইটোৰ কথা ইয়াত দেখুওৱা গৈছে আৰু সেইটো এটা এলিমেণ্ট হয় যে ওমেন এম্পাৱাৰমেণ্ট হ'ব হ'লে সদায় ছ'চাইটি ছাপোৰ্ট লাগিবই গভৰ্ণমেণ্টৰ ছাপোৰ্ট লাগিব মানে যিটো মানে পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনছ আছে মিউনিচিপালিটি ইনষ্টিটিউশ্যন আছে সেইখিনিয়ে ছাপোৰ্ট কৰিব লাগিব আমাৰ বেংকিং ছিষ্টেমটোৱে ছাপোৰ্ট কৰিব লাগিব কমিউনিকেশ্যন ছিষ্টেমটোৱে ছাপোৰ্ট কৰিব লাগিব তাৰ কাৰণে নতুনকৈ কি দেখিছোঁ আমি যে ইয়াতে আমি কি দেখিছোঁ যে আৰ্বান মবিলিটিৰ ক্ষেত্ৰত আমি ডেডিকেটেড কিছুমান পিংক বাছ দেখিছোঁ বুজি পাইছেনে বা পিংক টিকেটছ দেখিছোঁ যে ঠিক তেনেকৈ আপুনি আমাৰ গুৱাহাটীৰ চিটি বাছতো দেখিব যে কিছুমান ডেডিকেটেড ছিটছ আছে ডেট হেজ বিন এছাইন ফৰ দ্য ওমেন গতিকে ইট ইজ ওৱান অফ দ্য এলিমেণ্ট অফ ওমেন এম্পাৱাৰমেণ্ট যে ওমেনে যাতে যাতায়াতত কোনো ধৰণৰ অসুবিধা নহয় ঠিক তেনেকৈ অসম গভৰ্ণমেণ্টে কি কৰিছে ৰিচেণ্টলি জাগিৰ ৰোডত প্ৰায় 1000 বিচনাযুক্ত আমি কি দেখিছোঁ যে তেওঁলোকে মানে ৱৰ্কিং ওমেনৰ হোষ্টেল খুলিছে ডেট ইজ এ ছ'চিয়েল ছাপোৰ্ট টুৱাৰ্ডছ ওমেন এম্পাৱাৰমেণ্ট ডেট ইজ ভেৰি ক্ৰুচিয়েল পাৰ্ট প্লে কৰিব বুজি পাইছেনে চ' ইয়াত ফিলচফিকেল আণ্ডাৰষ্টেণ্ডিং এটাও দিছোঁ যে ওমেন ইজ এ ফ্ৰেম এজ এ প্ৰগ্ৰেছ গ্ৰাণ্টিং নিউ লাইফ অপৰচুনিটিজ প্ৰমোটিং চেল্ফ ৰিলায়েণ্ট এণ্ড ৰিডিউচিং পভাৰ্টি থ্ৰু কালেক্টিভ একশ্যনছ গতিকে ওমেনৰ যিটো কণ্ট্ৰিবিউশ্যন আছে ছ'চাইটিত সেইটো পভাৰ্টি এলিভেশ্যন হয় বুজি পাইছেনে ইট ক্ৰিটিক্স চিষ্টেমেটিক বেৰিয়াৰ্ছ লাইক লিমিটেড এক্সেছ টু দ্য ৰিচোৰ্চেছ এডভকেটেড ফৰ দ্য চেল্ফ হেল্প গ্ৰুপছ এজ এ ভেহিকেল ফৰ ছ'চিয়েল জাষ্টিছ এণ্ড ইকনমিক ইকুইটি এইটো বহুত ইম্পৰ্টেণ্ট হয় আৰ্বান মানে যিখিনি ধৰি লওক ছ'চিয়েল মবিলিটি আছে চেলেঞ্জিং দ্য পেট্ৰিয়াৰ্কি ফষ্টাৰিং ইনক্লুচিভ গ্ৰ'থ এই তিনিটা বস্তু যিকেইটা আছে যে পেট্ৰিয়াৰ্কিল ছ'চাইটিটো আমি কি কৰিব লাগিব ভাঙিব লাগিব ঠিক তেনেকৈ আমি কৈছোঁ যে ছ'চিয়েল মবিলিটি পাব লাগিব আজিৰ দিনত আমি কি দেখিছোঁ ছ'চিয়েল মবিলিটিৰ ক্ষেত্ৰত আমি দেখিছোঁ যে নতুন ওমেনে বহুত ওপৰ স্তৰলৈ আমি কি দিছোঁ যোৱা দেখিছোঁ যেনেকৈ কিৰণ মজুমদাৰ শ্ব'ৰ কথা আপুনি ক'ব পাৰে ঠিক তেনেকৈ তিনিচুকীয়াৰ আপোনাৰ মহিলাগৰাকীৰ কথা ক'ব পাৰে ঠিক তেনেকৈ আমি এতিয়া ৰিচেণ্টলি আমি কি দেখিলোঁ যে এইবাৰ অসম গৌৰৱ এৱাৰ্ড দিছে to Meenakshi Das who has মানে solo motorcycle তেওঁলোকে কি কৈছে তেখেতে ৰেলী কৰিছে বা তেখেতে গোটেই ৱৰ্ল্ডক মুভমেণ্ট কৰিছে বা চলাইছে ঠিক তেনেকৈ পূৰ্ণিমা দেৱী মুভমেণ্ট মানে বৰ্মনৰ কথা ক'ব পাৰে ঠিক তেনেকৈ আমি ফুলেশ্বৰী দত্তৰ কথা ক'ব পাৰোঁ যে তেনেকুৱা অলেখ মানে ওমেনক আমি কি দিছোঁ আজিৰ দিনত ছ'চিয়েল মবিলিটি মানে তেওঁলোকৰ যিটো আগতে যিটো ধৰি লওক ছ'চাইটিত যিটো পজিশ্যন আছিলে সেই পজিশ্যনটো আমি বহুত ওপৰলৈ যোৱা দেখিছোঁ এতিয়া যে দে হেভ টেকিং দ্য লিডিং ৰোল ইন চাম পাৰ্টিকুলাৰ এৰিয়াছ অ'কে যে ঠিক তেনেকৈ যেনেকৈ ধৰি লওক আমাৰ পূৰ্ণিমা দেৱী বৰ্মনক তেখেতক আমাক কি দিয়া গৈছে যে ইণ্টাৰনেশ্যনেল কনজাৰ্ভেশ্যন এৱাৰ্ড দিয়া গৈছে ফৰ হাৰ কণ্ট্ৰিবিউশ্যন ফৰ হাৰগিলা আৰ্মি গতিকে ঠিক তেনেকৈ হিষ্টৰিকেল ইভলিউশ্যনছটো আমি দেখিছোঁ যে কেনেকৈ চেল্ফ হেল্প গ্ৰুপবিলাকৰ জন্ম হৈছিলে তাৰ কেনেকৈ এক্সপানশ্যন হৈছিলে নেশ্যনেল ৰুৰেল লাইভলিহুড মিছনৰ এৰাটো কেনেকুৱা হৈছিলে জীৱিকা যিখিনি আছিলে সেইখিনি কথা ইয়াত ধুনীয়াকৈ দেখুওৱা গৈছে এতিয়া আজিৰ দিনত কি চেলেঞ্জেছ আছে ইয়াত কৈছে যে এক্সেছ এণ্ড ইনক্লুজন গেপ এটা আছে এতিয়াও ঠিক তেনেকৈ ফাইনেন্সিয়েল ছাষ্টেইনেবিলিটি এটা কথা আছে যে তেওঁলোকৰ ওচৰত পইচা বহুত নাই বুজি পাইছেনে গতিকে সেইকাৰণে আমি কি কৰিছোঁ মুদ্ৰা য়োজনা থ্ৰুৱেদি তেওঁলোকক ফৰ্মেল ক্ৰেডিট প্ৰভাইড কৰিছোঁ কিন্তু তাতো বহুত ক্ষেত্ৰত কি আছে লুপ হোল আছে বা গভাৰ্নেন্স ফেইলিয়াৰ আছে ঠিক তেনেকৈ কেপাচিটি বিল্ডিঙৰ কথা কোৱা গৈছে ইয়াত এণ্ড পেট্ৰিয়াৰ্কিল এণ্ড ছ'চিয়েল নৰ্মছৰ কথা কৈছে যে আজিৰ দিনতো আমি কি দেখিছোঁ যে মাত্ৰ 14% মানে ওমেনৰ ওচৰত কি আছে প্ৰপাৰ্টি ৰাইট আছে এণ্ড ডেট ইজ ভেৰি পথেটিক বুজি পাইছেনে
সো মানে এতিয়াও আমাৰ সোসাইটিখন দেখিছো যে পেট্ৰিয়াৰ্কিল বা মানে মেল ডমিনেটেড হৈছে ঠিক তেনেকৈ সন মেটা প্ৰিন্সিপাল এটা আমি দেখা পাইছো ঠিক তেনেকৈ ইমপ্লিমেন্টেশন ইনকনসিস্টেন্সি কথা কৈ গৈছে যে বিহাৰ আৰু ধৰিলক কেৰালাৰ মাজত সাংঘাতিক ধৰণৰ কি আছে ডিফাৰেন্স আছে বুজি পাইছে ঠিক তেনেকৈ এক্সটাৰ্নাল শকৰ কথা কৈছে এণ্ড স্কেলেবিলিটি লিমিট যে উইথ 100 মিলিয়ন মেম্বাৰ্স সেচুৰেশন ৰিস্ক ৰিডান্ডেন্সি উইদাউট ইনোভেশন লাইক দ্য টেক ইন্টিগ্ৰেশন সো গতিকে আমাৰ ওচৰত কি লাগিব যে ইনোভেশন লাগিব যাতে আমি কি কৰিব পাওঁ যে সেই যিটো ধৰিলক এটা ৰিডান্ডেন্সি আছে যে সেলফ হেল্প গ্ৰুপৰ ধৰিলক ইনকামটো হৈছে কিন্তু তেওঁলোকে হাজাৰ বা লাখত ৰৈ গৈছে তেওঁলোকে কেবা হাজাৰ বা মিলিয়নছত টাচ কৰিব পৰা নাই সো গতিকে হোৱাট উই নিড সাম ক্ৰিয়েটিভ ডিস্ট্ৰাকশন উই নিড সাম ইনোভেশন যিটো আমাৰ এবাৰ নোবেল প্ৰাইজ ইন ইকনমিক্সত পোৱা গৈছে ওকে সো গতিকে ইয়াত কি এসপেক্ট খিনি ধুনিয়াকে দিয়া গৈছে আৰু লজিক্যাল বেস খিনি দিছে যে আমি কি কৰিব লাগিব ক্যাপাসিটি বিল্ডিং কৰিব লাগিব বুজিছে যেটো অমৰ্ত্য সেনে কৈছে স্কিল ডেভেলপমেন্ট দিব লাগিব ৰিস্কিলিং কৰিব লাগিব ইয়াৰ কাৰণে ধৰক আমি দেখিছো যে নামো ড্ৰোন ডিডি এইবিলাক স্কিম ওলাইছে ঠিক তেনেকৈ আমি কৈছো যে প্ৰধানমন্ত্ৰী যেটো কৌশল বিকাশ যোজনা আছে তাৰ আন্ডাৰত আমি ডেডিকেটেড যাতে 40% অফ देयर স্কিল মেম্বাৰ্স শুড বি ওমেন তেনেকুৱা ধৰণৰ আমি গাইডলাইনছ দেখিছো ঠিক তেনেকৈ কমিউনিটেৰিয়ানিজমৰ কথা কোৱা গৈছে ইয়াত ঠিক তেনেকৈ আৰু সোশ্যাল জাস্টিসৰ ওপৰত বহুত জোৰ দিয়া কথা কৈছে সোশ্যাল ডাইমেনশন ইকনমিক পলিটিক্যাল এথিক্যাল লিগ্যাল ইন্টাৰনেশনাল গোটেইখিনি ডাইমেনশন ইয়াত আমি ধুনিয়াকৈ প্ৰভাইড কৰিছো যে সেলফ হেল্প গ্ৰুপ বা ওমেন এম্পাৱাৰমেন্টে কেনেকৈ সোসাইটিত ইকুৱেলিটি সোসাইটিত জাস্টিস লৈ আনিব ইকনমিক এংগলটোত কেনেকৈ যে ভেহিকল ফৰ এম্পাৱাৰমেন্ট হ'ব ঠিক তেনেকৈ ইনক্লুসিভ গ্ৰোথৰ যেটো মডেল আছে এটো এস্টাবলিশ হ'ব ঠিক নে পলিটিক্যালি কি হ'ব যে ওমেনৰ যেটো পাৰ্টিসিপেশন আছে ওমেনৰ পাৰ্টিসিপেশন হলে কি হ'ব সোসাইটিত নতুন ধৰণৰ ল আহিব লৰ ইন্টাৰপ্ৰিটেশন থাকিব বা সোসাইটিত যিখিনি লিগ্যাল ভেকুৱাম আছে যেনে ধৰক বিশাখা গাইডলাইনছ অহালৈকে সুপ্ৰিম কোৰ্টে বিশাখা গাইডলাইনছ দিয়ালৈকে ইণ্ডিয়া কোনো ধৰণৰ কি নাছিলে যে মানে ওয়ার্ক ফোর্সত ওমেনৰ যাতে মানে সেক্সুয়াল ভায়োলেন্স হ'ব পাৰে তেনেকুৱা ধৰণৰ ল নাছিলে তাৰ মূল কাৰণটো হৈছিল যে পাৰ্লিয়ামেন্টত only 12 to 13% অফ ওমেনৰ ৰিপ্ৰেজেন্টেশন আছে যেটো এতিয়া 106 কনস্টিটিউশনাল এমেন্ডমেন্টৰ থ্ৰু 33% কৰিবৰ কাৰণে চেষ্টা কৰা গৈছে সো গতিকে এইবিলাক সৰু সৰু কথা কিন্তু ইট হ্যাজ সাম very massive political and outcomes so এইখিনি বহুত ইম্পৰ্টেন্ট হয় এথিক্যাল ডাইমেনশনটো কথা কৈছে যে it is morally very wrong বা ঠিক তেনেকৈ ক্যাটেগৰিক্যালি এটো আমাৰ কি আছে যে মানে যেটো ক্যাটেগৰিক্যাল ইম্পাৰেটিভ যেটো আমাক ইমানুৱেল কান্টে কৈছে এটো কৈছে যে তুমি এনেকুৱা কাম কৰিবা যেটো কাম তুমি নিজে এক্সপেক্ট নকৰা আনে কৰাটো সো এটা পেট্ৰিয়াৰ্কি সোসাইটিয়ে যেটো ওমেনৰ ওপৰত কাম কৰি আছে যেনে ধৰক আৰ্লি মেৰেজ কৰাই আছে তেওঁলোকক সো হেতু আমি আমাৰ ক্ষেত্ৰত আমি মানে এটো আমি একসেপ্ট কৰিম জানো যে কোনোবাই আমাক এক্সক্লুড কৰক কোনোবাই আমাক ডিসক্ৰিমিনেট কৰক কোনোবাই আমাক এক্সপ্লইট কৰক সো এটো ক্যাটেগৰিক্যাল ইম্পাৰেটিভৰ ক্ষেত্ৰত নপৰে দ্যাটস হোৱাই ইট ইজ ডিঅন্টলজিক্যালি ইট ইজ আনএথিক্যাল সো এইখিনি বস্তু ইয়াত ধৰক আপোনালোকে লিখিব পাৰে ঠিক নাই লিগ্যাল এংগলটো আপুনি দেখিব পাৰে যে লিগ্যাল এংগলৰ থ্ৰু দিও আপুনি কি হ'ব পাৰে যে ওমেনৰ যেটো ধৰক रोल আছে বা ওমেন এম্পাৱাৰমেন্টৰ থ্ৰুদি আমি কি কৰিব পাম যে লিগ্যাল যিখিনি এপেথি আছে বা যিখিনি ধৰক ক্ৰাইমছ আছে এইখিনি বস্তু আমি ৰিডিউস কৰিব পাম ঠিক তেনেকৈ ইন্টাৰনেশনাল এফৰ্টৰ কথা কোৱা হৈছে যে সাস্টেইনেবল ডেভেলপমেন্ট গোলছ যিটা আছে এইকিটা বস্তু ফুলফিল কৰাটো স্পেশালি দে এসডিজি 5 হেতু সাংঘাতিক ধৰণৰ কি আছে যে ওমেন এম্পাৱাৰমেন্টে ৰিডিউস কৰিব ঠিক তেনেকৈ অলপ আগতে আমি পঢ়ি গলো যে যিমানে আমি ওমেনক এম্পাৱাৰ কৰিম সিমানে পভাৰ্টি ৰিডাকশন হ'ব দ্যাট ইজ ৰিলেটেড টু দে এসডিজি গোল 1 যদি পভাৰ্টি ৰিডাকশন হয় তেতিয়াহলে কি হ'ব হেলথ কেয়াৰ ওয়েলনেস আহিব দ্যাট ইজ দে এসডিজি গোল 3 ঠিক এনেকৈ আমি কৈছো যে তেওঁলোকৰ কি হ'ব যে যদি পভাৰ্টি ৰিডাকশন হয় তেলে হাংগাৰ ইস্যুটো নাইকিয়া হ'ব দ্যাট ইজ এসডিজি গোল 2 ঠিক এনেকৈ যদি আমি পভাৰ্টি ৰিডাকশন হয় হেলথ কেয়াৰ যদি আমাৰ ইম্প্ৰোভাইজেশন হয় তেলে কোৱালিটি এডুকেশন হ'ব দ্যাট ইজ দে এসডিজি গোল 3 4 সো তেনেকৈ আমি কি দেখিছো যে ওমেন এম্পাৱাৰমেন্টৰ থ্ৰুদি মেনি আমি কি দেখিছো যে এসডিজি যিখিনি সাস্টেইনেবল ডেভেলপমেন্ট গোলছ আছে দ্যাট ক্যান বি ফুলফিল অর দ্যাট ক্যান বি achieved especially in social angle especially in economic angle and as well as in the SDG goal 13 14 15 যেটো আমাৰ এনভায়ৰনমেন্টৰ ক্ষেত্ৰত আছে কাৰণ কি আমি কি দেখিছো যে বহুত ক্ষেত্ৰত ওমেনৰ সোশ্যাল মোবিলিটি সোশ্যাল লিডাৰশিপ ৰোলটো কাৰণে এনভায়ৰনমেন্টৰ প্ৰিজাৰ্ভেশন হোৱাটো দেখিছো যেটো আমি ফুলেশ্বৰী দত্তৰ ক্ষেত্ৰত আমি দেখিলো পূৰ্ণিমা দেৱী বৰ্মনৰ ক্ষেত্ৰত দেখিলো সো গতিকে এই মানুহবিলাকৰ কাৰণে এসডিজি গোল 13 টো কি হৈছে এচিভ হ'ব বুজি পাইছে ক্লাইমেট একচন বা লাইফ এবভ ল্যান্ড বা লাইফ বিলো ওয়াটাৰ এইবিলাক কনজাৰ্ভ হ'ব সো গতিকে আজি কাৰণে ইমানে আছিলো হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ নো ইন দ্য কমেন্ট সেকশন